আছে আছে পথার সাধু কথা জোখৰ হলে এইবোৰ মই পিন্ধিব নোৱাৰো দেই। কিয়? পুৰণা কাপোৰ নহয় নহয়, মই এদিনো পিন্ধা নাই। নতুন হলেও এইবোৰ কাপোৰ মই নিপিন্ধো দেই, ইমান সৰু সৰু কাপোৰ মোক পিন্ধিবলৈ লাজ লাগে পায়। তুমি তেওঁক লগ পোৱা কিমান দিন হৈছে তুলি? ইমান কম সময়তে তুমি নিজৰ জীৱনৰ গতি সলনি কৰি দিব ওলাইছা যেন। তুমি ঠিকেই কৈছিলা নীলয়, তনুশ্যাম ঘোষক এবাৰ লগ পালে গম পাবা তেওঁ কি এক ব্যক্তিত্ব। কওক তনুশ্যাম দা, তেওঁৰ চিনাকি মোৰ পৰা লুকাই নাৰাখিব প্লিজ। তেওঁৰ নাম জানিবলৈ তুমি ইমান ব্যগ্ৰ হৈছা কিয়? মই জানিবই লাগিব দাদা, তাইৰ নাম মই জানিবই লাগিব। তেওঁৰ নাম মই তোমাক জনাব নোৱাৰো, তুমি বহুত সৰু হৈ আছা। মাক ভাল নালাগে কাৰণেই মায়ে কৰা আৰ্টবোৰ তুমি বেয়া পোৱা, মায়ে আৰ্টিষ্ট কাৰণে সকলোবোৰ আৰ্টিষ্টকে তুমি বেয়া পোৱা। পাওঁ বেয়া, সেইটো মোৰ মনৰ সঁচা ভাৱ, আৰু মনৰ সঁচা ভাৱটো মই নহয় বুলি ক'ব নোৱাৰোঁ। মাক, মাৰ কাম, কথা মই সকলো বেয়া পাওঁ। কিন্তু মইতো এটা আৰ্টিষ্ট, মোক ভাল লাগে কিয়? আপোনাক ভাল লগাটো মোৰ মনৰ সঁচা ভাৱ। দিছ ইজ ছেল্ফ কণ্ট্ৰাডিকশ্যন, স্ববিৰোধী কথা। মাৰ কাৰণে আৰ্ট বা আৰ্টিষ্ট সকলোবোৰ বেয়া পোৱা, কিন্তু মোৰ কাৰণে আৰ্টো ভাল পোৱা, আৰ্টিষ্টো ভাল পোৱা, এনে কিয় স্ব বিৰোধিতা মিছ ভাৰ্তিকা বৰগোহাঁই? তুমি কথাবোৰ এনেকৈ ভাবিব পৰা কেনেকৈ বাৰু? তোমাৰ অনুভৱবিলাক ইমান তীক্ষ্ণ। মোৰ মনৰ ভাৱখিনি বাৰু তুমি বুজিব পাৰিছানে? বুজিও পাইছানে যে মই তোমাৰ কাৰণে কেনেকৈ বলিয়া হৈ পৰিছোঁ? তুলি, কেতিয়াবা মোৰ নিজকে নিজে বলিয়া বলিয়া যেন লাগে। কিয়? এই যে কিছুমান ছবি আৰু কাঠৰ ভগা চিকা টুকুৰা লৈ ইঠাইৰ পৰা সিঠাইলৈ ঘূৰি ফুৰোঁ, য'তেই মন যায় ত'তেই গুচি যাওঁ। আপোনাক চাগে কোনো বান্ধি ৰখা মানুহেই নাই সেইকাৰণে। মোক কোনো বান্ধি ৰাখিব নোৱাৰে, কোনো বান্ধোন মনা মানুহ মই নহয়। মোক লাগে এখন মুক্ত পৃথিৱী, মুক্ত বিহংগৰ দৰে উৰি পুহিব খোজো। আৰু আপোনাৰ এই বিচৰণত যদি আপোনাৰ কোনোবা সংগী হ'ব বিচাৰে, আপুনি স্বীকাৰ কৰিবনে? সংগী, লগৰীয়া, এইবোৰ অস্থায়ী বস্তু, কোনো কাৰো পাৰ্মানেণ্ট সংগী হ'ব নোৱাৰে। আজি মোৰ লগত যাক পাইছোঁ সিয়ে মোৰ সংগী, আৰু কাইলৈ যাক পাম সিয়ে মোৰ সংগী হ'ব। এদিনৰ লগৰী মাথো দুদিনীয়া সংসাৰ। এদিনৰ বাবে হ'লেও মই আপোনাৰ হৃদয়ত স্থান ল'মেই।
বিকজ আই লাভ ইউ। তোমাক মই বহুত ভাল পাওঁ শ্যাম। শুনা, ডাঙৰ কথা এটা আছে। তুমি ঘৰত আছানে? আছো। ঠিক আছে, ঘৰতে থাকিবা, মই আহি আছো। কোৱা না, কি হ'ল? আৰে কৈছো না, ঘৰত আহি কৈ আছো বুলি। এ, ৰঙৰ ইনষ্টিটিউচনৰ পৰা ফোন আহিছিলে, মই বাকী ঘৰত আহি কৈ আছো। দিয়া, কি হৈছে ৰঙৰ? নোকোৱা কিয়? মোৰ ৰঙৰ কি হৈছে? তাৰ কিবা ডাঙৰ গণ্ডগোল হৈছে। গণ্ডগোল? কিবা বেমাৰ হৈছে? কিবা এক্সিডেণ্ট? তাক পুলিচে দাঙি লৈ গৈছে। তাক প্ৰিন্সিপালে ফোন কৰি মোক জনাইছে। কি? আমাৰ ৰঙক পুলিচে? কিন্তু কিয়? এনেকুৱা কি কাম কৰিলে যে পুলিচে ধৰি নিবলগীয়া হ'ল? তুমি সুধিলানে নাই প্ৰিন্সিপালক? সি বোলে হোষ্টেলত কোনোবা ল'ৰা এটাক পিটিলে, তাৰ বোলে ছিৰিয়াছ কণ্ডিশ্যন। নাই নাই, আমাৰ ৰঙে কাকো মাৰিব নোৱাৰে। আৰে প্ৰিন্সিপালক, মই সেইটোৱে কৈছোঁ, ৰঙে এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰে, মই কৈছোৱেই। কিন্তু প্ৰিন্সিপালে এই টিকিং কৰি মোক ক'লে চব কথাকে, আৰু ঢেৰ আপত্তি জনাইছে। আপত্তি? আমাৰ ৰঙৰ বিষয়ে আপত্তি দিব লগা ল'ৰাহি? নাই, তাক কোনোবাই মিছা দুখ দিছে। কি কৰিলেহি? আৰে ৰঙে বোলে তাৰ হোষ্টেলৰ ওচৰত কোনোবা মাইকী মানুহজনী তাত গৈ সদায় মদ খায়। কি কি ফালতু বকিছা তুমি হা? বই নাই কোৱা, প্ৰিন্সিপালৰ ওচৰত সকলো ৰেকৰ্ডো আছে। মদৰ নিচাত গৈ পেলাই ল'ৰাটোৰ লগত মাৰপিট কৰিছে, ল'ৰাটো এতিয়া মোৰো মোৰ অৱস্থা। নাই নাই, আমাৰ ৰং এনেকুৱা হ'ব নোৱাৰে, কোনোবাই তাক ফচাইছে বুইছা। বৰ্ণালী, একো নাই বৰ্ণালী, ঠিক আছে বৰ্ণালী, একো নাই একো নাই বৰ্ণালী। গুলাছ, জানো কি? ছাৰ, ছাৰ বাইদেউ কি হ'ল? মোৰ ঘৰত চলক, চল চল ধৰ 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 ধৰ, এইটো গ'লে পানী বটল লৈ আহিছোঁ, যা চা ভালকৈ ধৰ, চা ভৰিটো উঠাই দিয়া। তুমি ইমান হকা বধা কৰাৰ কাৰণটো কি? কাৰণ তাই মোৰ ফ্ৰেণ্ড, বেষ্ট ফ্ৰেণ্ড। তাই জাগে জাগে ভাল পায়, তাই ফিউচাৰটো স্পইল হ'ব দিব নোৱাৰোঁ নহয়। আৰু তনুশ্যামটো তাইৰ কাৰণে নহয়। তাই যেনিবা তাক চুজ কৰিলে, তাত তোমাৰ আপত্তি ক'ত? আপত্তি আছে। ৰঘক পুলিচৰ ওচৰৰ পৰা মোকলাই আনিব পাৰিম বুলিও কৈছে, খালি অলপ খৰচ দিব লাগিব। যিমান লাগে লাগিব। পৰু বুলিয়ে এনেকৈ ল'ৰা এটা প্ৰেমত পৰি যাব নালাগে নহয়, অলপতো আগপিছ চাই ল'ব লাগে। কাৰোবাক ভাল লাগি যোৱাৰ পিছত বৰকৈ আগপিছ ভাবি চোৱা নাযায় নিলয়। তুমি এই অলপ বুজাবচোন। তুলি এনেও ইমান আগপিছ ভাবি কাম কৰা ছোৱালী নহয়, আৰু তাই যিটো কৰিম বুলি ভাবে সেইটো তাই কৰিবই। লাগিলে যিয়েই নুবুজাওক কিয়, তাই কাৰো কথা নুশুনে। তোমাৰ কথা শুনিব, তুমি পাৰিবা তাইক। ৰ'বাচোন, তাইৰ যেনিবা কোনোবা এটা ল'ৰাক ভাল লাগিলেই, তাই যেনিবা কাৰোবাক ভাল পালেই, তাত তুমি ইমান হকা বধা কৰাৰ কাৰণটো কি? কাৰণ তাই মোৰ ফ্ৰেণ্ড, বেষ্ট ফ্ৰেণ্ড। তাই জাগে জাগে ভাল পায়, তাই ফিউচাৰটো স্পইল হ'ব দিব নোৱাৰোঁ নহয়। আৰু তনুশ্যামটো তাইৰ কাৰণে নহয়। তাই যেনিবা তাক চুজ কৰিলে, তাত তোমাৰ আপত্তি ক'ত? আপত্তি আছে। তনুশ্যাম তাৰ বেলেগ ভাল পোৱা ছোৱালী আছে, আৰু মেইন কথাটো হ'ল, ৰ'বাচোন ৰ'বা, মেইন কথাটো, মেইন কথাটো কি? তেওঁৰ মাক দেউতাকৰ কোনো ঠিকনাই নাই, তেওঁৰ নিজৰো কোনো ঠিকনা নাই। তেওঁ এজন অঘৰি, অনাই বনাই ঘূৰি ফুৰা এজন অঘৰি আৰ্টিষ্ট। তুলিকেইটাও তেওঁৰ লগত সুখত থাকিব নোৱাৰে, কেতিয়াও নোৱাৰে। মই তাৰ ওচৰলৈ কাইলৈকে যাম, মোক লৈ বোলা। তুমি এতিয়াই টিকেট কাটা। ৰ'বা না, প্লিজ অলপ ধৈৰ্য ধৰাচোন, এনেই তাত গৈ পেলাই কৰিবা কি? মই তাক লৈ আহিম, নালাগে সি তাত পঢ়িব, সি তাত পঢ়ি ডাঙৰ মানুহ নহ'লে হ'ব, ইয়াত থাকিব, যি পঢ়ে ঘৰত থাকি পঢ়িব। এইবোৰ কথা আমি পিছত পাতিলেও হ'ব।
আসল কথাটো হৈছে আমি পুলিচৰ হাতৰ পৰা কেনেকে মুকলি হ'লো। আমাৰ এজন ক্লায়েণ্টৰ বোলে তাৰ এছপিজনৰ লগত ভাল, তেওঁ কথাও পাতিছে, লগক পুলিচৰ ওচৰৰ পৰা মোকলাই আনিব পাৰিম বুলিও কৈছে, খালি অলপ খৰচ দিব লাগিব। যিমান লাগে লাগিব, মোৰ ল'ৰাৰ কাৰণে যি আছে মই চব দি দিম, কেৱল মোক ৰঙক লাগে, মোৰ ৰঙক লাগে। আৰে ভগৱানৰ খাটা, যাতে যাৰ লগত সি মাৰপিট কৰিছে সি নমৰক, সেই ল'ৰাটো যদি কেনেবাকৈ মৰি থাকে ন এই কেছটো বহুত ক্ৰিটিকেল হৈ যাব। আমাৰ পৰা ৰং হেৰাই যাব নেকি? চিন্তা নকৰিবা, ৰঙক মই হেৰাই যাবলৈ নিদিওঁ, কিবা এটা কৰি হ'লেও ৰঙক তাৰ পৰা উলিয়াই আনিমেই। তুমি খালি প্লিজ কান্দা কটা বন্ধ কৰা, অলপ ধৈৰ্য ৰাখা, সব ঠিক হৈ যাব। মই তনুশ্যাম দা। নিলয় আহিলা? অঁ আহিলোঁ, বলক ক'ৰবাত বহোঁ। তোমাৰ দেখিছোঁ মোৰ লগত আজি বেছ ছিৰিয়াছ কথা আছে, আগতে বহি লওঁ। ব'লা মই পইচাটো দি লৈছোঁ দেই। অঁ অঁ ব'লা। লোৱা দাদা। হোৱাট ইজ দিছ? তোমাৰ কাৰণে আনিছোঁ, খোৱা। তনুশ্যাম দা, মোক কি এতিয়াও আপুনি ললিপপ খাই থকা বাচ্চা বুলি ভাবে নেকি? তাৰমানে তুমি ডাঙৰ হ'লা, ঠিকেই, তোমাকনো মই এতিয়া ললিপপ কিয় দিব লাগে? তোমাকতো মই ডাঙৰ ল'ৰাই খোৱা বস্তু দিব লাগে, তুমিতো এতিয়া ডেকা হ'লা। তো মোক আৰু ললিপপ দিব নালাগে দেই। চৰি নিলয়, চৰি। এ লোৱা এয়া দেখোন চিগাৰেট। অঁ ডেকা ল'ৰাই খোৱা বস্তু, লোৱা জ্বলোৱা। আপুনি মোক গ্লাছ দিছে নহয়, দিয়ক লোৱা, সেইটো দিয়ক। লোৱা। মই চিগাৰেট নাখাওঁ, এইটোৱে খাওঁ। মোক এটা কথা কচোন ময়ূৰী, মোৰ নিজৰ ইচ্ছামতে একো এটা কৰাৰ মোৰ অধিকাৰ নাই নেকি? বাকী চব কাম কৰিব লাগে মা আৰু পাপাৰ নিৰ্দেশত। এটা কামহে মই নিজৰ পছন্দত কৰিব বিচাৰিছোঁ, তাতেও তোৰ আৰু নীলৰ পাৰ্মিশ্যন নোলোৱাকৈ মই কৰিব নোৱাৰোঁ নহয়। তাৰমানে কি মোৰ নিজস্বতা বুলি একোৱেই নাইকিয়া কৰি দিবি নেকি? তেতিয়াহ'লে কোৱা, তোমাৰ মোক কি কথা ক'বলগীয়া আছিল? তনুশ্যাম দা, আপোনাৰতো ভালপোৱা আছে বুলি কৈছিলে। অফক'ৰ্চ, তুমি অলপ ডাঙৰ হৈ লোৱা, তাৰপিছত মই তোমাক তেওঁৰ লগত চিনাকি কৰাই দিম। আপুনিতো মোক এতিয়াও চিনাকি কৰাই দিব পাৰে। তুমি আমাৰ প্ৰেমটো বুজি নাপাবা, সামথিং এবষ্ট্ৰেক্ট। আপোনাকতো কোনোবাই বহুত ভাল পায়, আপুনি নিজৰ প্ৰেমিকাজনীক এৰি দিব পাৰিবনে? নিলয় তুমি এইবিলাক কি কথা কৈছা? কাৰোবাৰ প্ৰেমৰ প্ৰস্তাৱ দিবৰ কাৰণে তুমি মোক মাতি আনিছা? প্ৰস্তাৱ দিবৰ বাবে নহয়, এটা কথা জনাৰ বাবে। তুলিয়ে আপোনাক ভাল পায়, বহুত ভাল পায়। তাই আপোনাক পাগলৰ নিচিনা ভাল পাব আৰম্ভ কৰিছে। নিলয় তোমাৰ তুলিক এটা কথা কৈ দিবা, যে প্ৰেম ভাল পোৱা বোলা বস্তুটো তাইৰ বাপেকে কিনি দিয়া পুতলাবোৰৰ দৰে নহয়, এইবোৰ বহুত বেলেগ বস্তু। এইবোৰ বুজি পাবৰ কাৰণে বৰ্ণালী বৰগোহাঁইৰ জীয়েকৰ বহুত বাকী আছে। আৰু তোমাৰ তুলিক কৈ দিবা যে তাই মোৰ কাৰণে পাগল হ'ব পাৰে, কিন্তু মই তাইৰ দৰে পাগল নহয়। এইবাৰহে জোকৰ মুখত চোন পৰিছে, মায়ে মুখে বেয়া বুলি কয়, বদমাছ বুলি ভাবে। এতিয়া গম পাইছে নহয় নিজৰ পুতেকো যে ধোৱা তুলসীৰ পাত নহয়। মোৰ চব শেষ হৈ গ'ল, চব শেষ হৈ গ'ল। একো শেষ হোৱা নাই, মই মানিছোঁ ধুমুহা এটা আহিছিলে বাৰু, কিন্তু এতিয়াতো চব ঠিক হৈ গ'ল। সেগুন পাতর কুহি।
তুলি এ আনিলা নে খুপা খুপা বলে কেলে কইছা একো বেয়া বস্তু দিয়া নাই নহয় এ ভাল বস্তুবোৰ খাই খাই মোৰ কিবা দেখিব মন নোযোৱা হৈছে তোমালোকে এইবোৰ বস্তু সদায় পাই থকাৰ কাৰণে এইবোৰ একো ভেলুৱে নবুজা খাবলৈ নোপোৱা মানুহবোৰে এইবোৰ খেদি খেদি খায় অ' হয় নেকি তেতিয়াহ'লে তেনেকুৱা কাৰোবাক দি দিবা যোৱা মিছা নকওঁ এইবোৰ বস্তু ময়ো ইয়াতহে প্ৰথম দেখিছোঁ প্ৰথম দেখোঁতে ময়ো ইমান লোভ লাগিছিল মই ঘৰলৈ গ'লে কেতিয়াবা মিঠাই নিলে আমাৰ ভাই ভনীহঁতে যেনেকৈ থপিয়া থপি কৰে মোৰ এনেকুৱা লাগে এদিন যদি সিহঁতেও ইয়াত আহি খাবলৈ পালেহেঁতেন তোমাৰ যদি মোৰ বস্তুবিলাকলৈ লোভে লাগিছিল মোক নক'লা কিয় মোৰ খোৱা বস্তুবোৰ তোমাক দি দিলোহেঁতেন সেইকাৰণেহে নকওঁ ক'লে যে তুমি মোক চব দি দিবা তেতিয়া বাইদেউ তোমাকো গালি পাৰিব মোকো গালি পাৰিব মানুহবোৰৰ যে কি প্ৰব্লেম ন মোৰ খাবলৈ মন নাথাকে তথাপিও মোক সকলোৱে জাচি থাকে আৰু তোমাৰ খাবলৈ মন থাকে কিন্তু তোমাক কোনে নাজাচে মোকনো কোনে যাচিব মা দেউতাই ভালকৈ ভাত এসাঁজো খুৱাব নোৱাৰে কাৰণেহে মোক লোকৰ ঘৰত ৰাখিছে এই গ্লাচ লোৱা খোৱা না না মোৰ অভ্যাসটো বেয়া নকৰিবা দেই এনেকৈ তোমাৰ বস্তু খাবলৈ পালে পাছত মোৰ তোমালৈ আনিবলৈকে বেয়া লাগিব কিয় মোৰ এনেকুৱা লাগিব মই নিজে খাবলৈ পোৱা আশাতহে যেন তোমালৈ আনিছোঁ খোৱা বাইদেউ খোৱা নাই আৰু তুমিও যদি তোমাৰ বাইদেউ আকৌ কিহৰ উপভাস খাটিছে ৰঙৰ কথাটোৰ কাৰণে খোৱা নাই ক'ত নোপাৰিব মাক নহয় জানো দাদাৰ কথা মানে দাদাৰ কি হ'লনো কিয় ৰঙৰ কথাটো গম নোপোৱা নেকি মইতো একো গম নাপাওঁ কি হ'ল ৰঙক পুলিচে ধৰি নিছে নহয় তুমি কি গম নোপোৱা নি খবৰটো পোৱাৰ লগে লগে বাইদেউ বেহুচ মই আকৌ তুমি গম পোৱা বুলিহে ভাবিছিলোঁ অ' তুলি ৰঙৰ নহয় গণ্ডগোল বহুত মদ খাই বোলে ক'ৰবাত মাৰপিট কৰিছে এইবাৰহে জোকৰ মুখত চোন পৰিছে মায়ে মুখহে বেয়া বুলি কয় বদমাচ বুলি ভাবে এতিয়া গম পাইছে নহয় নিজৰ পুতেকো যে ধোৱা তুলসীৰ পাত নহয় মানিছো ধুমুহা এটা আহিছিলে বাৰু কিন্তু এতিয়াতো চব ঠিক হৈ গ'ল